জনাইছো মহিমাক্সি এসপিএম আইএস একাডেমিৰ সহযোগত টাইম এইটৰ বিশাল আয়োজন আৰু টাইম এইটে আপোনাক প্ৰত্যেক দিনে একোটাকৈ প্ৰশ্ন সোধা হৈছে টাইম এইটৰ তৰফৰ পৰা আৰু আপুনি যদি শুদ্ধ উত্তৰ দিব পাৰে তেন্তে টাইম এইটৰ অফিচিয়েল ৱেবছাইটত আপোনাৰ নাম প্ৰকাশ কৰা হ'ব যেতিয়া আজি লক্ষী পূজাৰ উপলক্ষে আপোনাৰ আজি প্ৰশ্নটো হৈছে দেৱী লক্ষ্মীৰ বাহন কি আৰু যদি আপুনি শুদ্ধ উত্তৰ দিব পাৰে time8.in ত গৈ তেন্তে আপোনাৰ নাম প্ৰকাশ কৰা হ'ব টাইম এইটৰ ৱেবছাইটত এই মুহূৰ্তলৈ আছে সবিশেষ তথ্য যেতিয়া প্ৰত্যেক দিনে একোটাকৈ প্ৰশ্ন সোধা হৈছে আপোনাক Spm Ias Academyয় আগবঢ time8 quiz of the day আৰু ইয়াত যদি আপুনি শুদ্ধ উত্তৰ দিয়ে তেন্তে time8ৰ যি অফিচিয়েল ৱেবছাইট তাত আপোনাৰ নাম প্ৰকাশ কৰা হ'ব এই অনুষ্ঠানৰ জৰিয়তে প্ৰতিদিনে আগবঢ়া হয় একোটাকৈ প্ৰশ্ন আৰু শুদ্ধ উত্তৰ দিওঁতাৰ নাম প্ৰকাশ কৰা হ'ব ৱেবছাইটত time8ৰ ৱেবছাইটত আপোনাৰ নাম প্ৰকাশ কৰা হ'ব প্ৰতিদিনে আগবঢ়া হ'ব একোটাকৈ প্ৰশ্ন আৰু আপুনি শুদ্ধ উত্তৰ দিলে আপোনাৰ নাম প্ৰকাশ কৰা হ'ব শুদ্ধ উত্তৰ দিব লাগিব আপুনি time8.in ৱেবছাইটত আপুনি গুগলত ৱেবছাইট খুলি ল'ব লাগিব ৱেবছাইটত আপোনাৰ time8.in আপুনি যাব লাগিব তাতে আপুনি শুদ্ধ উত্তৰ দিব লাগিব ৱেবছাইটৰ জৰিয়তে দিয়া শুদ্ধ উত্তৰহে গ্ৰাহ্য হ'ব আৰু আজিৰ প্ৰশ্ন হৈছে দেৱী লক্ষ্মীৰ বাহন কি যিহেতু আজি লক্ষ্মী পূজা লক্ষ্মী দেৱীৰ বাহন কি অপশ্যন হিচাপে আপোনাৰ আছে ৰাজহাঁহ ফেঁচা সিংহ আৰু নিগনি আপুনি ইয়াৰে মাজত দিব লাগিব এটা উত্তৰ 15 অক্টোবৰৰ প্ৰশ্ন আছিল অসমৰ জাতীয় সংগীতটোৰ ৰচক কোন আৰু যথেষ্ট সংখ্যক লোকে ইয়াৰ উত্তৰ দিছিল শুদ্ধ উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা আৰু ইয়াৰ উত্তৰ দিওঁতাৰ পৰা ভাগ্যৱান কেইজনমানক বাছনি কৰা হৈছে শুদ্ধ উত্তৰ দি ভাগ্যৱান হিচাপে বিবেচিত হৈছে বিবেচিত হোৱা কেইজনৰ নাম হৈছে 3জন বিবেচনা কৰা হৈছে ভাগ্যৱান ইন্দ্ৰজিৎ ব্ৰহ্ম হিমশিখা বৰা আৰু বিকাশ বৰা এই 3জন ভাগ্যৱান বাছনি কৰা হৈছে ইয়াৰ এসপিএম আইএছ একাডেমিয়ে আগবঢ়াইছে time8 quiz of the day আৰু এই অনুষ্ঠানৰ জৰিয়তে প্ৰতিদিনে আগবঢ়োৱা হয় আপোনালৈ একোটাকৈ প্ৰশ্ন আৰু শুদ্ধ উত্তৰ দিওঁতাৰ নাম প্ৰকাশ কৰা হ'ব time8ৰ অফিচিয়েল ৱেবছাইটত প্ৰতিদিনে আগবঢ়োৱা হ'ব আপোনাক একোটাকৈ প্ৰশ্ন আৰু শুদ্ধ উত্তৰ আপুনি দিব লাগিব time8.in ৱেবছাইটত গৈ ৱেবছাইটৰ জৰিয়তে দিয়া শুদ্ধ উত্তৰহে গ্ৰাহ্য কৰা হ'ব আৰু আজিৰ প্ৰশ্নটো হৈছে দেৱী লক্ষ্মীৰ বাহন কি পুনৰবাৰ কৈছোঁ আজি প্ৰশ্নটো আপুনি শুনি লওক আজি প্ৰশ্ন হৈছে দেৱী লক্ষ্মীৰ বাহন কি আৰু অপশ্যন হিচাপে আছে আপোনাৰ ৰাজহাঁহ ফেঁচা সিংহ আৰু নিগনি আপুনি বাছনি কৰিব লাগিব ইয়াৰে ভিতৰত কোনটো হয় আপুনি যিকোনো এটা অপশ্যনহে দিব পাৰিব দেৱী লক্ষ্মীৰ বাহন কি ৰাজহাঁহ ফেঁচা সিংহ নিগনি ইয়াৰে ভিতৰতে আপুনি বাছনি কৰিব লাগিব এটা শুদ্ধ উত্তৰ আৰু তাৰপিছতে আপুনি ৱেবছাইটত time8.in ৱেবছাইটত গৈ আপোনাৰ সেই উত্তৰটো আপুনি দিব লাগিব আৰু তাৰ লগে লগে আপোনাৰ নাম আপুনি অন্তৰ্ভুক্ত কৰিব আৰু যিহেতু 15 অক্টোবৰৰ প্ৰশ্ন আছিল অসমৰ জাতীয় সংগীতটোৰ ৰচক কোন আৰু ইয়াৰ উত্তৰ যথেষ্ট সংখ্যক লোকে দিছিল আৰু ইয়াৰে মাজৰ 3গৰাকী ভাগ্যৱান বিবেচনা কৰা হৈছে প্ৰশ্নটো আছিল লক্ষ্মীনাথ বেজবৰুৱা উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা প্ৰশ্নটো আছিল অসমৰ জাতীয় সংগীতটোৰ ৰচক কোন আৰু ইয়াৰে শুদ্ধ উত্তৰ দিওঁতা ভাগ্যৱান 3গৰাকী বিবেচিত হৈছে নামকেইটা কৈছোঁ ইন্দ্ৰজিৎ ব্ৰহ্ম হিমশিখা বৰা আৰু বিকাশ ওৰাং গতিকে আপুনিও এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব পাৰিব আৰু আপুনি যদি শুদ্ধ উত্তৰ দিয়ে তেন্তে আপোনাৰ নাম প্ৰকাশ কৰা হ'ব time8ৰ ৱেবছাইটত গৈ গতিকে আপুনিও দিয়ক শুদ্ধ উত্তৰে এসপিএম আইএছ একাডেমি আগবঢ়াইছে time8 quiz of the day আৰু এই অনুষ্ঠানৰ জৰিয়তে যিহেতু প্ৰতিদিনে আগবঢ়োৱা হয় একোটাকৈ আপোনাক প্ৰশ্ন উত্তৰ আপুনি যদি শুদ্ধকৈ দিয়ে তেন্তে আপুনি আপোনাৰ নাম প্ৰকাশ কৰা হ'ব time8ৰ ৱেবছাইটত আৰু শুদ্ধ উত্তৰ আপুনি দিব লাগিব time8.in ৱেবছাইটত গতিকে আজিৰ প্ৰশ্নটো পুনৰবাৰ কৈছোঁ আপুনি প্ৰশ্নটো শুনি উত্তৰ দিব পাৰিব time8.in ৱেবছাইটত গৈ দেৱী লক্ষ্মীৰ বাহন কি দেৱী লক্ষ্মীৰ বাহন কি হয় আপুনি সেয়া উত্তৰটো দিব লাগিব time8.in-ত গৈ আৰু অপশ্যন হিচাপে আছে আপোনাৰ ৰাজহাঁহ ফেঁচা সিংহ আৰু নিগনি এই চাৰিটাৰ ভিতৰত কোনটো হয় আপুনি সেয়া time8.in-ত দিয়ক আৰু আপুনি যদি শুদ্ধ উত্তৰ দিয়ে তেন্তে আপোনাৰ নামো প্ৰকাশ কৰা হ'ব time8ৰ ৱেবছাইটত